বাহনত লেপিলে গোবৰ, গোবৰ লেপি চৰ্চাত চিকিৎসক, কিন্তু কিয় সানিলে গোবৰ নখ? মানুহে যিদৰে ৰ'দৰ পৰা বাচিবলৈ শৰীৰত ছানস্ক্ৰীণ লগাই, ঠিক একেদৰে এইজন চিকিৎসকে নিজৰ মাৰুতি বাহনত সানিছে গোবৰ। মধ্যপ্ৰদেশৰ হোমিঅ'পেথী চিকিৎসকজনে উৎকট গৰমৰ পৰা বাচিবলৈ এই কাম কৰে বুলি প্ৰকাশ কৰে। তেওঁৰ বিশ্বাস, প্ৰচণ্ড ৰ'দৰ পৰা গাড়ীখনক সুৰক্ষিত কৰি ৰখাৰ উপৰিও ই গাড়ীৰ ভিতৰৰ তাপ নিয়ন্ত্ৰণ কৰাত সহায় কৰে। দুগুণ বেছি কাম কৰে হেনো এচিয়ে। গ্ৰীষ্ম প্ৰবাহে দহিছে দেশ, তাৰে মাজত চিকিৎসকৰ ন কৌশল বাহনখন ঠাণ্ডা কৰি ৰখাৰ। উৎকট গৰমৰ পৰা বাচিবলৈ ব্যক্তিজনে আৱিষ্কাৰ কৰা ব্যতিক্ৰমী পদ্ধতি এতিয়া চৰ্চাত। ছ'চিয়েল মিডিয়াত ভিডিঅ'টো ভাইৰেল নহৈ পাৰিছে। পানী বা বৰষুণ নপৰিলে দুমাহলৈকে এই লেব ঠিকেই থাকে, চিকিৎসকৰ মন্তব্য। একাংশই আকৌ ছ'চিয়েল মিডিয়াত সমালোচনাৰে থকা সৰকা কৰিছে চিকিৎসকজনক। চিকিৎসকজনৰ এই আৱিষ্কাৰক কোনোপধ্যেই মানি লোৱা নাই একাংশ লোকে। পিছে আচৰিত, গৰমৰ পৰা বাচিবলৈ এনেদৰে এজন চিকিৎসকে নিজৰ বাহনত লেপিলে গোবৰ, আৰু গোবৰ লেপি এতিয়া চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে সামাজিক মাধ্যমত। News Desk, Time 8.